প্ৰাণৰ ভয়ত আশ্ৰয় ল'বলৈ আহি জালত পৰিল মনালিছা। প্ৰাণ মমতাৰ ভয়ত ধৰা দিয়া দীপাংকৰৰ প্ৰিয়সী কৃপ্তা। ষ্টক বজাৰত টকা বিনিয়োগৰ নামত লুণ্ঠন ৰাজ দীপাংকৰ মনালিছা। এক দুই হাজাৰ নহয়, প্ৰায় 23,000 লোকৰ মোটা অংকৰ ধন লৈ পলাল এইটো মূল অভিযুক্ত দীপাংকৰ বৰ্মন। দীপাংকৰ বৰ্মনৰ টকা মৰা খেলখনত অংশীদাৰ আছিল এইগৰাকী সুন্দৰী মনালিছা দাস। পাবলগীয়া টকা ঘূৰাই বিচাৰি মনালিছাৰ খাৰঘুলিৰ ঘৰখনত আক্ৰমণৰ ভয়ত লতাশিল আৰক্ষী থানাত নিজে আহি ধৰা দিছিল মনালিছাই। পিছে কপাল বেয়া আছিল সাধাৰণ ঘৰৰ এইগৰাকী যুৱতী মনালিছা। মাত্ৰ 4 বছৰতে পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ অতি ঘনিষ্ঠ হৈ বাগদত্তা হোৱালৈ। দীপাংকৰৰ প্ৰবঞ্চনাৰ খেলখনৰ সহযোগী যেন হৈ পৰিছিল গাৰ্লফ্ৰেণ্ড মনালিছা। হয়, মাল্টি লেভেল মাৰ্কেটিঙৰ পিৰামিড সজাই গ্ৰাহকৰ পৰা সংগ্ৰহ কৰিছিল কোটি কোটি টকা। পিছে দীপাংকৰ পলাল, আৰক্ষীৰ ফাণ্ডত নিজে পৰি ৰ'ল সুন্দৰী মনালিছা। অতি কম দিনতে সলনি হৈ পৰা মনালিছাৰ বেংক একাউণ্টত বিনিয়োগকাৰীৰ সোমাইছিল লাখে লাখে টকা। অপৰাধ জানিও, দীৰ্ঘদিনে চলি অহা এই প্ৰবঞ্চনাৰ জালখনৰ কথা জানিও টকাৰ লোভত মৌন আছিল এইগৰাকী যুৱতী। পল্টন বজাৰ আৰক্ষী থানাত ৰুজু হোৱা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ হৈছে মনালিছা দাস। নিতুল দাস নামৰ এগৰাকী টকা বিনিয়োগকাৰী ভুক্তভোগীয়ে এজাহাৰ দাখিল কৰিছিল পল্টন বজাৰ আৰক্ষী থানাত। সমগ্ৰ ঘটনাৰ মূল কালপ্ৰিত দীপাংকৰ বৰ্মনৰ সৈতে সহযোগী মনালিছাসহ গোচৰত নাম সোমাইছে আন 10 অভিযুক্ত। ইফালে আৰক্ষীয়ে দীপাংকৰৰ ডি বি ষ্টক ব্ৰকিঙৰ 12টাকৈ বেংক একাউণ্টৰ তথ্যৰ কৰিছে অনুসন্ধান। থানাত ৰুজু হোৱা গোচৰৰ ভিত্তিতে আৰক্ষীয়ে সংযোজন কৰিছে ইউজলেছ এছ 316/5-318-435 BNS ধাৰা। আৰক্ষীয়ে মনালিছাক আদালতত হাজিৰ কৰাই অধিক সোধপোছৰ বাবে লৈছে পুনৰ নিজৰ জিম্মাত। পাছে বহু শিক্ষিত মানুহৰ মহামূৰ্খামি দেখি স্তম্ভিত আজি সাধাৰণ লোক। পৰৱৰ্তী সময়ত তদন্তকাৰী আৰক্ষীৰ জেৰাত ডি বি ষ্টক ব্ৰকিঙৰ হাইটেক লুণ্ঠন কাৰবাৰৰ আঁৰৰ আৰু বহু নজনা নুশুনা কাহিনী ওলাব ধৃত এইগৰাকী মনালিছাৰ মুখেৰে। গুৱাহাটীৰ পৰা দীপাংকৰ দাস আৰু প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।